নমস্কাৰ বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে চাই আছে মোৰ চেনেল মিষ্টাৰ ডু। বন্ধুসকল, আপোনালোকৰ মৰম আৰু আশীৰ্বাদতে মোৰ 4K ছাবস্ক্রাইবাৰ কমপ্লিট হ'ল। আপোনালোকে যে মোক ইমান মৰম চেনেহ কৰিলে, আপোনালোকৰ মাজৰে এজন বুলি ভাবি ইমানকণ যে আগবঢ়াই দিলে, তাৰ বাবে মই আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ। আৰু এটা কথা মই আপোনালোকক ক'বলৈ আছে, মানে দেখুৱাবলৈ আছে। ৰ'ব, মই দেখুৱাই আছোঁ। আপোনালোকৰ মৰম আৰু আশীৰ্বাদত মোক ইমানকণ যে আগবঢ়াই দিলে, সেইবাবে ইউটিউবৰ ফালৰ পৰা এইখনতো চিনি পাইছেই চাগে। এইখন চাওক, গুগল এডছেন্স পিন মোৰ কাষলৈ আহি গ'ল, মানে মোক দি থৈ গ'লহি। বন্ধুসকল, অহা দুদিনমান হ'ল, কিন্তু মই মানে ভিডিঅ' এটা বনাম বুলিহে বনাব পৰা নাই। মানে মই বেলেগ টপিকৰ ওপৰত কাম কৰি আছিলোঁতো, সেইকাৰণে মই আপোনালোকক মানে এইখন দেখুৱাব পৰা নাছিলোঁ। বন্ধুসকল, মোৰ যে এই ইউটিউব চেনেলটো, এই চেনেলটোৰ লগত মই মানে ইমান পাগল হৈ গৈছিলোঁ, মানুহে মানে মোক হাঁহিছিলে, কৈছিলে যে ই পাগল হ'ল আৰু, ই বলিয়া হ'ল বুলি কৈছিলে। কিন্তু মই বন্ধুসকল আশা এৰি দিয়া নাছিলোঁ। কিমান ধৈৰ্য ধৰি এই চেনেলটো চলাই আছিলোঁ গম পাইনে? বেলেগ হোৱা হ'লে কেতিয়াবাই এৰি দিয়েহেঁতেন, কিন্তু মই বন্ধুসকল এৰি দিয়া নাছিলোঁ, কাৰণ ইউটিউবে মোৰ ধৈৰ্য পৰীক্ষা লৈ আছিল। বন্ধুসকল, কিবা এটা পাবলৈ হ'লে কিবা এটাতো কৰিবই লাগিব ন, অলপতো কষ্ট কৰিবই লাগিব। কিন্তু আজি কষ্টৰ ফল মই এখন পালোঁ বন্ধুসকল, আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে আজি এইখন সম্ভৱ হৈছে। আপোনালোকে জানেনে, মোৰ যে এই চেনেলটো ইউটিউবে 2.5 মাহ ফ্ৰীজ কৰি ৰাখিছিলে। মোৰ ভিডিঅ'ত ভিউৱে নাহে, 2-3 তেনেকৈ আহে। এসপ্তাহৰ মোৰ 2-3 ভিউ আহে, কিন্তু মই ধৈৰ্য নেহেৰুৱালোঁ। কিন্তু তাৰ পাছতেই ইউটিউবে মোৰ চেনেলটো আনফ্ৰীজ কৰি দিলে, মোৰ কষ্ট দেখিয়ে আনফ্ৰীজ কৰি দিলে। আৰু এতিয়া মই সেই কষ্টৰ ফল পালোঁ, মানে এই এডছেন্স পিনটো পালোঁ। বন্ধুসকল, মই এডছেন্স পিনৰ নাম্বাৰ ভৰাই দিলোঁ, এড্ৰেছ ভেৰিফিকেশ্যন কৰি দিলোঁ, পইচাও জমা হৈছে, কিন্তু মই পইচাটো উলিওৱা নাই। পাছত লাহে লাহে উলিয়াম বুলি ভাবিছোঁ, মই এই পইচাটো এটা মই ভাল কামত লগাম বুলি ভাবিছোঁ। বন্ধুসকল, এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি কিন্তু জনাবলৈ একেবাৰে নাপাহৰিব। আৰু মই আপোনালোককো কৈছোঁ, আপোনালোকেও যদি ইউটিউবত সফল হ'ব পৰা নাই, তেনেহ'লে আপোনালোকে ধৈৰ্য ধৰক আৰু কষ্ট কৰি যাওক। আপোনালোকে চাব, আপোনালোকে এই কষ্টৰ ফল নিশ্চয় পাব। ভিডিঅ'টো আৰু বেছি দীঘলে নকৰোঁ, ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টো লাইক আৰু এটা কমেণ্ট কৰি দিব। লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। কাইলৈ দিয়ক, বাই।